এতিয়া আবেলি 4টা হৈছে আৰু আপোনালোকক মই এঠাইলৈ লৈ যাবলৈ ওলাইছোঁ মোৰ লগত আৰু মই বনাম আজি মই ভিডিঅ' বনাম মটৰ ব্লগছো বনাম চাই থাকিব আৰু খুব ধুনীয়া এটা প্লেচ হয় আপোনালোকে আশা কৰোঁ ভাল পাব চাই তে বহুত আছোঁ কলৈ যাওঁ তাকে চাওঁগৈ লখিমপুৰ টাউনৰ মাজতেই আমাৰ যাত্ৰা আৰম্ভ আৰু এয়া হৈছে কোৰ্ট তিনিআলি আৰু লখিমপুৰৰ যিসকলে চাই আছে তেওঁলোকে গম পাইছে এতিয়া আমি তেল অলপ ভৰাই ল'ম তেল ভৰাই আমাৰ যাত্ৰা পুনৰ আৰম্ভ আৰু এই ৰাস্তাটো হৈছে লখিমপুৰৰ বাইপাছ ৰোড খুব ধুনীয়া চাওকচোন আৰু এয়া যে এইখিনি দেখিছে যে ডাৱৰখিনিয়ে আচলতে ঢাক খুৱাই আছে কিন্তু খুব ধুনীয়া পাহাৰ দেখা পায় অৰুণাচলৰ পাহাৰ ধুনীয়াকৈ দেখা পাই থাকে কিন্তু এতিয়া ডাৱৰে ঢাক খাই আছে আৰু চাওকচোন এইফালে ধুনীয়া সেউজীয়া সেউজীয়া পৰিৱেশ খুব ধুনীয়া আচলতে আৰু লাহে লাহে আহি আমাৰ গন্তব্যস্থান পাই গ'লোহি আৰু এইখন চাওকচোন আমাৰ সকলোৰে মৰমৰ জুবিনদাৰ এখন সুন্দৰ ছবি আৰু চাওকচোন শিল্পীজনে ইমান সুন্দৰকৈ ছবিখন অংকন কৰিছে সঁচাই দেখাটো পালেই আচলতে লখিমপুৰ চহৰৰ এই জেগাখিনি অতি প্ৰিয় হৈ পৰিছে চহৰ বুলিয়েই নহয় ভুল হৈছে লখিমপুৰৰ আচলতে এই জেগাখন খুবেই প্ৰিয় হৈ পৰিছে আৰু ছেলফি পইণ্ট হিচাপেও ক'ব পাৰি বহুতে ফটো উঠিবলৈ আহে আৰু আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ইমানেই ধুনীয়াকৈ আঁকিছে আচলতে চিত্ৰশিল্পীজনৰ নামটো নোলোৱাকৈনো কেনেকৈ থাকোঁ তেওঁৰ নাম হৈছে নীলিম মহন্ত আৰু সঁচাকৈ ইমান ধুনীয়াকৈ আঁকিছে কি বুলি ক'ম আৰু এই ৰাস্তাটোৰে যোনেই যায় আচলতে তেওঁলোকে একপি ফটো নতুলাকৈ মানে নৰখাকৈ থাকিবই নোৱাৰে ইমানেই ধুনীয়াকৈ আঁকিছে আৰু চকু আচলতে যাবই যাব আৰু তেওঁলৈ বহুত বহুত ধন্যবাদ ইমান ধুনীয়াকৈ আঁকিছে বিভিন্নজনে এনেকৈ ফটো তুলিছে ৰাস্তাৰ কাষতে গাড়ী থৈ পেলাই শিল্পী এজনৰ অশেষ কষ্টৰ পৰিণতিতহে এখন ছবি আমালৈ উপহাৰ দিব পাৰে আৰু এই ছবিখন অংকন কৰোঁতেও চিত্ৰশিল্পীজনৰ অশেষ পৰিশ্ৰম হৈছিলে আৰু এই পৰিশ্ৰমৰ প্ৰতি সন্মান জনাই আপোনালোকলৈ এটা অনুৰোধ কৰিছোঁ যাতে এই ঠাইখন লেতেৰা নকৰে আৰু এটা অনুৰোধ কৰিছোঁ যিহেতুকে এই ঠাইখন একেবাৰে মেইন ৰোডৰ কাষতে লাগি আছে গতিকে ফটো উঠোঁতে যাতে বেছি মাজলৈ আহি নাযায় আৰু এয়া আমি ঠাইখনৰ পৰা উভতি আহিলোঁ আৰু শেষত সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে থেংক ইউ